Hello friends, welcome and welcome back to my YouTube channel Ankita's Lifestyle. So, as yet, I'm not in video lap Nalkor Sola, so I have a Nalk Hokolwe, Mure video to Halpabo. So, as yet, I'm Halpo video when I subarumane, Abnalkor Upokar, Huaka video upon I show. First time Gorisu, Nazanuki Horizal. তো আপোনালোকক দেখাম বুলি ভাবিছো এনেকে কৰা মই বহুতক দেখিছো তো মই ভাবিলো মোৰ কেৰাহিখন এনেকে লেতেৰা হৈছে তো সাফা কৰো তো হেই কাৰণে ভাবিলো ভিডিঅ' এটা কৰি আপোনালোকক দেখাই দিও কেনেকে কি হয় ৰিজাল্ট হয় নে নহয় তো হেতু কাৰণে মই আজিৰে ভিডিঅ'টো ষ্টাৰ্ট কৰিছো আৰু আপোনালোকক দেখাবলৈ গৈ আছো আৰু আপোনালোকে মৰম দিব বুলি আশা কৰিছো ভিডিঅ'টো চাব আপোনালোক সকলোৱে আৰু লাষ্টলৈ গৈ চাব তেতিয়া গম পাব ৰিজাল্টটো কি হয় কি নহয় ফাৰ্ষ্টৰ পৰা মই সকলোখিনি কেনেকে কি কৰো সকলোখিনি দেখাই দিম আপোনালোকক তো আপোনালোকে চাই থাকিব আৰু Good morning, Hokoloke. Aru air sabapare, Potomate, my bohailu, Suakon Kerahi, Karaihon, Sabapare, Apunaloke, Gasot Bonwa, Totapekiman, Hinikola, I say. Actually, Hokolore Hoyenequa, Zetia tell that your bush will like Bisike Bonaito Kazai, Aru Zetia Ami, Bali Bas Height, Enquare, Namazu Tetia, Ziman Sabonere, Mazilo Karaihon, Enequa Huezai. জিবিলাক সিলভৰ আছে তেনেকুৱা কেৰাহি বিলাক আৰু এটো কাৰণে আজি সাফা কৰিবলৈ লৈছো এয়া প্ৰথমতে মই পানী দি লৈছো ঠাণ্ডা পানীয়ে দিছো আৰু কেৰাহিখনত ঠাণ্ডা পানী দি লৈছো মানে যিমানখিনি কেৰাহিখন ধৰে আৰু উতলি যাতে পানীখিনি পৰি নাযায় তেনেকুৱা জোখত মই ঠাণ্ডা পানী দি ইয়াতে সার্ভ দিছো প্ৰথমে মই দিলু নিমখ আৰু এতিয়া মানে সার্ভ দিয়াটো দেখাইছো মই আপোনালোকক এয়া মই দি লৈছো সার্ভ দুই চামচ তিনি চামচ আপোনালোকে দিব আৰু যিমানখিনি মানে বিচাৰে আৰু এইফালে মই এতিয়া বেকিং সোডা দিম আপোনালোকে কোৱা সোডা বা বেকিং সোডা দুটা ভিতৰ এটা দিলে হ'ব মই বেকিং সোডা দি দিছো এয়া দুই চামচ তিনি চামচমান দি দিছো বেকিং সোডাও যাতে কেৰাহিখন ভালদৰে চাফা হয় আৰু সেইটো কাৰণে আৰু এইফালে মই এতিয়া দি দিম নেমু আৰু নেমুখিনি আপোনালোকে আতি দিব মই কেনেদৰে কৰিছো দেখাই আছো আপোনালোকক নেমুখিনি মোৰ পকা নেমু আছিল তো পকা নেমু মই ইয়াতে আতি দিছো আৰু পকা নেমু বা কেঁচা নেমু যিকোনো নেমু দিলে হ'ল আৰু আৰু মই পকা নেমু আছিল মোৰ ওচৰত সেইটো কাৰণে মই পকা নেমুকে ইয়াতে এনেদৰে আতি দিছো আৰু নেমুৰ যিখিনি বাকলি আছিল মই তাত পেলাই দিছো যাতে নেমুৰ বাকলিখিনিৰ পৰাও যিখিনি ৰস থাকে সেইখিনি এই মিশ্ৰণখিনিত লাগি যায় সেইটো কাৰণে মই ইয়াতে নেমুৰ বাকলিখিনিও পেলাই দিছো আৰু চাব পাৰে আপোনালোকে এতিয়া পানীখিনি ফুল হৈ গ'ল আৰু মানে কেৰাহিটোত আৰু উতলিবলৈ অলপ যিহেতু স্পেচ লাগিব সেইটো কাৰণে মই অকণমান খালী কৰি ৰাখিছোঁ কেৰাহিটো আপোনালোকেও এনেদৰে ৰাখিব ফুলকৈ পানী দিব আৰু অকণমান গেপ ৰাখি দিব যাতে পানীখিনি উতলি আমাৰ মানে চাৰিওফালে নপৰে আৰু সেইকাৰণে এনেকৈ অকণমান ৰাখি দিব আৰু এইখিনি বস্তু মিক্স কৰা হোৱাৰ পিছত আপোনালোকে এনেদৰে অকণমান খুটি খুটি দিব লাৰি দিব আৰু মানে তেতিয়া বস্তুখিনি মিক্স হৈ যায় এনেদৰে এয়া চাওক মই মিক্স কৰি দিয়াৰ পিছত কেনেকুৱা হৈছে একদম নেমু চৰপতৰ নিচিনা হৈছে এয়া চাব পাৰে এনেকৈ কৰিব আপোনালোকেও মই দেখিছোঁ বহুতক এনেকুৱা কৰা চাব পাৰে মই আপোনালোকক দেখাম এয়া মই সৰু এটা কেৰাহি মানে চাফা কৰিবলৈ লৈছোঁ আৰু ৰিজাল্ট কি হয় আপোনালোকক দেখাম আজি ফাৰ্ষ্ট টাইমৰ কাৰণে কৰিছোঁ এয়া চাওক দহ মিনিট পোন্ধৰ মিনিটমানৰ কাৰণে আপোনালোকে এনেদৰে উতলাই থাকিব আৰু বৰ্তমান মোৰ বস্তুখিনি উতলা নাই গৰম হৈ আছে আৰু উতলিবলৈ দিব এনেকৈ তাৰপিছত ৰিজাল্ট কি হয় মই দেখাম আপোনালোকক তো যদি ভাল ৰিজাল্ট হয় দেন আপোনালোকে এইটো কৰিব পাৰিব তো এইফালে চাওক আপোনালোকে দহ মিনিটমান উতলিলে আৰু এতিয়া পাঁচ মিনিটমান উতলিলে হৈ যাব চাগে কাৰণ কেৰাহিখনত বহুত বেছি দাগ আছিল সেইটো কাৰণে অলপ বেছি সময় ধৰি থাকিলে দাগটো ভালকৈ যাব বুলি আশা কৰিছোঁ এইফালে আৰু এক গুলি দুই চিকাৰ কৰি মই এখন কোৰাছ আছিল যিখন কোৰাছ মানে তেল গৰম কৰা হয় সেইখনো দি দিছোঁ
আৰু এতিয়া মই এখিনি ঠাণ্ডা হ'বলৈ দিছোঁ আৰু ইয়াতে মই অলপ যিখিনি নেমুৰ পানী আছিল সেইখিনি মই ইয়াতে অলপ দিছোঁ আৰু এতিয়া মই এইখিনি মাজিবলৈ ষ্টাৰ্ট দিম তো কেনেকুৱা ৰিজাল্ট হয় আপোনালোকক দেখাম আৰু গৰমে আছে সেইকাৰণে মই ভালকৈ লাৰিব পৰা নাই মানে আৰু অলপ ঠাণ্ডা হ'ব দি দিম তাৰপিছত মই মাজি আপোনালোকক দেখাই আছোঁ এজাক মই মাজিছোঁ প্ৰথমতে অলপমান এনে মই বলি দিয়াকৈ মাজিছোঁ তো প্ৰথমতে যোৱা নাছিল আৰু চাওক অলপ চলপ গৈছে কিন্তু বহুত বেছি তেল তেলীয়াটো হৈ আছে কাৰণে যিটো তেলীয়া ভাবিছিল সেইটো গৈছে কিন্তু এই ক'লা দাগবিলাক যোৱা নাছিল আৰু যিখন কোৰাছ আছিল মই ভাবিলোঁ কোৰাছখনকে চাফ কৰি লওঁ আগতে এয়া চাব পাৰে কোৰাছখন বহুতখিনি দাগ গুচি গৈছে চাফ কৰোঁতে আৰু চাহৰ চচপেন যিটো আছিল তো সেইটো মই চাফা কৰিছোঁ আৰু ইফালে এটা কেৰাহি এইটো চাব পাৰে এইটো খুব ধুনীয়া চাফ হৈছে একদম বহুত ধুনীয়া হৈছে আৰু এইটো এয়া চাব পাৰে মই মাজিছোঁ ঘূৰিছোঁ আৰু আপোনালোকক দেখাইছোঁ ৰিজাল্ট আৰু যদি দুবাৰ তিনিবাৰ কৰে এনেকুৱা তেতিয়াহ'লে চাফ হ'ব নিশ্চয় আৰু এইফালে মই এইটোত বেছি প্ৰমাণ পাইছোঁ আৰু চাহৰ চচপেনটোত যিখিনি আছিল মানে গাখীৰ দিয়া চাহৰ দাগ বহুত বেছি লাগি যায় সেইটো কাৰণে এনেকুৱা হৈছে আৰু এতিয়া মই যি পানী অলপ ইয়াতে দি দিছিলোঁ আৰু এতিয়া মই মাজিছোঁ চচপেনটো মাজি মই আপোনালোকক ৰিজাল্ট একেবাৰে দেখাই আছোঁ একদম আৰু ইয়াত চাওক একদম চিকচিকীয়া বগা হৈ গৈছে এইটো এইটোত মই একদম পূৰা 100% ৰিজাল্ট পাইছোঁ আৰু ইয়াত চাব পাৰে কেৰাহিটো এইটোও বহুত ধুনীয়া চাফ হৈছিল বহুতখিনি চাফ হৈছে আৰু ছেকেণ্ড টাইম আকৌ যদি কৰোঁ তো এইটো যিখিনি মানে আছে সেইখিনিও নোহোৱা হৈ যাব এইফালে চচপেনটো চাব পাৰে বহুত ধুনীয়া চাফ হৈছে আপোনালোকেও এনেদৰে কৰি চাব এয়া একদম চাব পাৰে মই দেখাই দিছোঁ একদম হাতত লৈ কিনে